কোনোবাই ধৰ্মীয় সভা পাতিলে কিবা পাতিলে যিবিলাক সামাজিক সভা হয় সেই সামাজিক সভাতো গো মাংস খাব পৰা নহ'ব যিটো এটা অভিযোগ আছিল যে কোনোবাই গো মাংস দি দিলে তাৰমানে পাব্লিকলি খালে এতিয়াৰ পৰা পাব্লিক কনজামচন অফ বিফ হেজ বিন টেলি প্ৰহিবিটেড ফ্ৰম টু ডে চ' ইন ন' ৰেষ্টুৰেণ্ট ইন নোটেল আৰু মই ভাবো যে এইটো অৰিজিনেলি যে আমি অসমত কেটেল প্ৰহিবিশ্যন কৰিব খোজো সেই ব্যৱস্থাকো টনকিয়াল কৰিব আৰু ৰকিবুল হুছেইন আৰু ভূপেন বৰাই যিখিনি বিচাৰি আছিলে ইনডাইৰেক্টলি

ফাইনেলি বহুতে মোক সুধে হ'ব অহা সাত তাৰিখে অসম মন্ত্ৰীসভাৰ এটা ক্ষুদ্ৰ সম্প্ৰসাৰণ কৰা হ'ব আৰু ডিটেইলছ অহা কালি বা পৰহি আপোনালোকে পাব সাত তাৰিখে বাৰ বজাত আমাৰ মন্ত্ৰীসভাৰ এটা সৰু সম্প্ৰসাৰণ এটা কৰা হব এজন হবনে দুজন হব নে তিনিজন হব সেইটো অহা কালি মই দিল্লীত কথা পাতিম তেতিয়া মই গম পাম প্ৰধানমন্ত্ৰী ডাঙৰীয়াক সাক্ষাৎ কৰিলো আপোনালোকক আমাৰ প্ৰায় এক লাখ কোটি টকাৰ অসমৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ বিভিন্ন প্ৰজেক্ট কেন্দ্ৰত বিভিন্ন পৰ্যায়ত আছে মই কেইটামান আপোনালোকক উদাহৰণ দিছো আমি পঁচিছ ফেব্ৰুৱাৰীৰ আগতে আমি কেইবাটাও কাম অনুমোদনৰ কাৰণে বঙাইগাঁও ৰিফাইনেৰী শোধন ক্ষমতা পাঁচ মিলিয়ন মেট্ৰিক টনলৈকে দ্বিতীয় প্ৰকল্পটো হ'ল নামৰূপৰ যিটো আমাৰ ফাৰ্টিলাইজাৰ কোম্পেনী আছে তাৰ যিটো এক্সপাঞ্চন প্ৰায় দহ হাজাৰ কোটি টকা লাগিব সেই প্ৰকল্পৰ অনুমোদন কৰো তৃতীয়তে আমাৰ গুৱাহাটী ৰিং ৰোড নাৰেংগী কুৰুৱা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আধাৰশিলা কৰিব পৰা অৱস্থালৈকে ইনফ্ৰাষ্ট্ৰাকচাৰ সেই সময়তে যাতে আমাৰ কাজিৰঙাৰ এলিভেটেড কৰিডৰটোৰ ওপৰতো এটা সিদ্ধান্ত হয় সেই সময়তে যাতে আমাৰ নুমলীগড় আৰু গহপুৰৰ মাজত টানেলটো

আৰু নেক্সট চাৰে তিনি ঘণ্টাত আপুনি ৰবি কোনটো জেগাত গৈ পাব পাঁচ গ্ৰামত গৈ পাব পাৰো চ' এই এটা ডাঙৰ প্ৰজেক্ট ছেকেণ্ড হ'ল মৰিগাঁৱৰ পৰা দলং মৰিগাঁৱৰ পৰা দৰং সংযোগী ব্ৰহ্মপুত্ৰৰ ওপৰত আৰু এখন দলং নাৰেঙ্গী কৰোৱাৰ লগতে আৰু এখন দলং চ' এনেকে বহুত কেইটা প্ৰজেক্ট আমি ভাৰত চৰকাৰৰ লগত কথা বাৰ্তা পাতি আছো এইবোৰতো এনে সপোন সপোন লাগে কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মোক কৈছে যেনে এক্সপানচনটোতে আঠ ন হাজাৰ কোটি ফাৰ্টিলাইজাৰ দহ হাজাৰ কোটি শিলচৰ ৰাস্তাটো হ'লে পচিশ হাজাৰ কোটি টকা লাগিব যদি তলত আমাৰ টানেলটো হয় বাৰ হাজাৰ কোটি টকা লাগিব

চ গতিকে বহুতবিলাক সপোন লৈ এইবাৰ আমি দিল্লীত আহিছিলো আৰু সকলো মন্ত্ৰীয়ে খুব পজিটিভলি ৰেচপন্স কৰিছে ডিপাৰ্টমেণ্টে কৰিছে আৰু বহুত বিলাক কামৰ চৰ্চা হৈছে গতিকে মই ভাবোঁ যে পঁচিছ ফেব্ৰুৱাৰীলৈকে আমি এটা এক্সাইটিং টাইম এটা অসমৰ কাৰণে বহুবিলাক কাম আমি পঁচিছ ফেব্ৰুৱাৰী

ৰাজ্যিক সভাপতি নিয়মতে আমাৰ এজন সভাপতি দুবাৰ থাকিব পাৰে গতিকে ভৱেশ কলিতা ডাঙৰীয়াক দলে দ্বিতীয়বাৰ সভাপতিও নিৰ্বাচন কৰিব পাৰে বা পৰিৱৰ্তনো কৰিব পাৰে কিন্তু ইউজুৱেলি আজিলৈকে আমাৰ দলত যিমান প্ৰেছিডেণ্ট হৈছে সকলো দ্বিতীয়বাৰলৈকে দুটা টাৰ্ম সকলোৱে পায় এইটো নিয়ম নাড্ডাজীয়েও দুটা টাৰ্ম লৈছে বা দলত গতিকে মই ভাবো যে এইটো আমাৰ সংগঠন পৰ্ব পৰ্যায়ক্ৰমে হৈ আছে এই বিষয়ে জানুৱাৰীতহে আমি গম পাম আজি আমি গম নাপাওঁ পাইনে দুজনে পাই তাৰ কাৰণে চ অসমখনতো এখনেই আৰু গতিকে অসমৰ পৰাই হব কিন্তু তথাপিতো এতিয়া কেইজন হব অহা কালি মই মহাৰাষ্ট্ৰত যাওঁতে তাতে মই নাড্ডাজী আৰু অমিত শ্বাহজীক লগ পাম তেতিয়া সেই অলপ দুই মিনিটতে বহি পেলাই অনুমোদন কিন্তু মোৰ ফালৰ পৰা মই চিঠিখন দি দিছো কালি গম পাওঁ মোক খালি এইটোৱে কৈছে যে সাত তাৰিখে কৰিল কোন হ'ব কোন নহ'ব তই কালি জ্বলাম চাৰিজনমান এতিয়ালৈকে একোৱে গম নাপাওঁ মইতো গোটেই বৰ্তমান মন্ত্ৰী কোন হ'ব পৰা মন্ত্ৰী কোন গোটেইখনে পঠাই দিছো ভেকেঞ্চি কিমান গোটেইখিনি দিছো গতিকে অহা কালি

आ, हमारे आसाम में हमें आ, गो हत्या को निश्चित करने के लिए आ, कानून लाया थे ये तीन साल हो गया उससे हमें आ, काफी सफलता हम आ, मिला हो लेकिन अभी आगे जाके हम ये निर्णय किया हो कि आसाम में गो मांस कोई भी रेस्टोरेंट और होटल में सर्व नहीं होगा और साथ में कोई पब्लिक फंक्शन में भी या पब्लिक प्लेस में भी ये सर्व नहीं किया जाएगा so, ये हमने कंप्लीटली होटल रेस्टोरेंट और पब्लिक प्लेस में बीफ को हमें कंजम्पन ऑफ बीफ मांस को खाना हमने आज से बंद करने का निर्णय लिया पहले हमारा ये निर्णय था कि मंदिर का पांच किलोमीटर तक लेकिन ये अभी हम पूरा स्टेट में एक्सपांड कर दिया हूँ कि कोई भी कम्युनिटी प्लेस में पब्लिक प्लेस में होटल में रेस्टोरेंट में आप इसको खा नहीं पाएगा तो ये हमारा जो हमने शुरू किया था तीन साल आगे इसको आज हम थोड़ा और एक कदम आगे बढ़ा के लेके गया

শাক পাচলি বিক্ৰী কৰিব নানিব আপোনালোকৰ এটা ফেচিনেচন আছে এইটো আপোনালোকৰ লগত ৰাখক মোৰতো ফেচিনেচন নাই গতিকে মই কিয় এইটোত পঢ়ো

ইমান সুবিধা দিছো গতিকে আৰু যদি কোনোবা এজন তেওঁটো আৰু আহি পেলাই যদি ইয়াত আমাৰ অসমত সময় খৰচ কৰে আমাৰ তাতকৈ আমি অসমত একেদিনাই হ'ব বঁটা কিছুমানে হ'ব পেঞ্চন কিছুমানে হ'ব যিবিলাকে চৰকাৰী চাকৰি নাগদ নকৰিছিলে তেওঁলোকে পেঞ্চন পাব যিবিলাক আৰু যিয়ে চৰকাৰী চাকৰি কৰি পেঞ্চন পায় তেওঁলোকে বঁটা পাব কিন্তু কিছুমান আকৌ চৰকাৰী চাকৰি আছে য'ত পেঞ্চন নাপায় ধৰক ষ্টেট ফেডত কাম কৰিলে এফ চি এত কাম কৰিলে তেওঁলোকে পেঞ্চন পাব দুটা পেঞ্চন এইটো এইটো একচুৱেলি নিয়ম নহয় দুটা পেঞ্চন পোৱা অডিটে অবজেকশ্যন কৰিছিল সেইকাৰণে আজি আমি অবজেকশ্যনটো মিট কৰি দিলোঁ তেওঁলোকক সলনি নকৰোঁ কাৰণ কোনোবাই